Hello everyone, I am H Ansary, an English language trainer and mentor. Today I am here with an interesting session. আৰু আজিৰ এই ইণ্টাৰেষ্টিং সেশনত মই আপোনালোকক শিকাম যে IPA অনুযায়ী ইংৰাজী বৰ্ণমালাবোৰৰ উচ্চাৰণ কেনেকৈ কৰিব লাগে। কিন্তু তাৰ পূৰ্বে মই এবাৰ আপোনালোকক স্মৰণ কৰাব খুজিছোঁ যে আমি সাধাৰণত এই লেটাৰবোৰৰ কি ধৰণৰ উচ্চাৰণ কৰোঁ। আমি কৈ থাকোঁ A B C D E F G H I J K L M N O P Q R S T U V W X Y Z। কিন্তু যদি IPA অর্থাৎ ইন্টারন্যাশনাল ফনেটিক্স অ্যালফাবেট অনুযায়ী এই লেটারবোৰৰ উচ্চাৰণ কৰা হয় তেন্তে হ'ব A able, table, এটো able আৰু table নহয়, table আৰু able হ'ব। B ba, ball, C scent, D dog, education। আমেৰিকান সকলে এই ডি টুক মাজে সময়ে জি বুলি উচ্চাৰণ কৰে, গতিকে এই শব্দটোক আমেৰিকান সকলে এডুকেশ্যন বুলি উচ্চাৰণ কৰিব। এডুকেশ্যন। ই এ এগ, এফ ফা ফাইট। ফা উচ্চাৰণ কৰাৰ সময়ত আমাৰ তলৰ হোঠৰ ভিজা অংশটো আৰু ওপৰৰ দাঁতৰ আগ লগ লগাই অকমান বতাহ ওলাই ফা উচ্চাৰণ কৰিব লাগে। এফ ফা ফাইট। তাৰপিছত হ'ল জি গা গুড, এইচ হা হাৰ্ট, এইটো হা বা হা নহয়, হা হয়, হাৰ্ট। আই এ ইল, জে জা জক, জে উচ্চাৰণ কৰাৰ সময়ত আমাৰ জিভাৰ মাজ ভাগটো ওপৰৰ তালুৰ লগত লগ লগাব লাগে, গতিকে জেই জা। খেই খা, খেই খা খাইট। তাৰপিছত হ'ল এল উচ্চাৰণ কৰাৰ সময়ত আমাৰ জিভাৰ ইয়াৰ পৰা ইয়ালৈকে এই গোটেই ৰাউণ্ডটোক ওপৰৰ দাঁতৰ গুৰিৰ লগত লগ লগাব লাগে, গতিকে এল নহয়, এল লাভ লাইট। এম মা মুন, এন না নুন, ঔ গৌ সৌ নৌ, ফি ফা পকেট। ফা উচ্চাৰণ কৰাৰ সময়ত আমাৰ উভয় হোঠৰ শুকান ঠাই লগ লগাই উচ্চাৰণ কৰিব লাগে, ফা পকেট। কিউ খ কোৱাইট। কিউ আৰু কে একে ঠাইৰ পৰা উচ্চাৰণ হয়। আৰ ৰাইট ৰং। তো এই আৰ উচ্চাৰণ কৰাৰ সময়ত আমাৰ জিভাৰ আগ ভাগটো অকণমান ওপৰৰ ফালে কৰি দিব লাগে, গতিকে আৰ নহয়, আৰ ৰাইট। এছ সা ঠি ঠা টাইগাৰ টাইট। ইউ আমব্ৰেলা। ভি ভইচ ভোট। আমি সাধাৰণতে এইটোক ভি বুলি কওঁ আৰু হিন্দী ভাষীসকলে ৱে বুলি কয়, কিন্তু IPA অনুযায়ী উচ্চাৰণ কৰিলে এইটো হ'ব ভি। তলৰ হোঠৰ ভিজা অংশটো ওপৰৰ দাঁতৰ আগৰ লগত লগ লগাই ভি ভোট ভইচ। ডাব্লিউ ৱেইট, এক্সৰে। ৱাই য়েলো। ইয়া উচ্চাৰণ কৰাৰ সময়ত আমাৰ জিভাৰ মাজ ভাগটো ওপৰৰ তালৰ লগত লগ লগাব লাগে, য়েলো। জেড জা, এইটো জেড নহয় কিন্তু জেড। জিভাৰ আগ ওপৰ আৰু তলৰ উভয় দাঁতৰ আগৰ লগত লগ লগাই জেড। আমেৰিকান সকলে এই লেটাৰটোক জি বুলি কয়, কিন্তু ফাইনেলি ফোনেম অৰ্থাৎ সাউন্ডটো একে হয়, জি জা, জেড জা।
সো ফ্ৰেণ্ড আপোনালোকে চালে যে IPA অনুযায়ী এৰ পৰা জেড লৈকে কি ধৰণে উচ্চাৰণ কৰিব লাগে ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক কৰিব আৰু যদি বেয়া লাগিছে ডিসলাইক বটনটো আছেই থ্যাংক ইউ